নমস্কাৰ নমামি ব্ৰেইন একাডেমীলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাই আজিৰ তৃতীয়টি খণ্ড মই আগবঢ়াব বিচাৰিছোঁ আজিৰ তৃতীয়টি খণ্ডত আপোনালোকৰ মাজলৈ লৈ আহিছোঁ বাচন বৰ্তন ঘৰত ব্যৱহাৰ কৰা আৰু মানৱ শৰীৰ সম্পৰ্কীয় কিছুমান অংগৰ নাম গতিকে আহকচোন আমাৰ খণ্ডটিলৈ আপোনালোকক লৈ যাওঁ আজিৰ খণ্ডটিত আপোনালোকৰ মাজলৈ মই বাচন বৰ্তন ঘৰুৱাভাৱে ব্যৱহাৰ কৰা হিয়াহ দুনুমা যতন সৰু মুডু কেৰাহী লিহিয়া লুটা গাৰ হেতা টাকা কলহ ডিছ কাঁহী মিৰ বাটি জিবি বটা কাডু চৰিয়া চদিয়া মেহুৱা মেচোৱা পুনৰবাৰ কৈছোঁ সৰু মুডু কেৰাহী লিহিয়া লুটা গাৰ হেতা টাকা কলহ ডিছ কাঁহী মিৰ বাটি জিবি বটা কাডু চৰিয়া চদিয়া মেহুৱা মেচোৱা আৰু এতিয়া লৈ আহিছোঁ মানৱ শৰীৰৰ সম্পৰ্কীয় অংগ মচিয়চ আৰ্কে বায়কীয়া প্ৰথমে মানৱ মানে মচি মূৰ গুম চুলি কিং কাণ আকু নাক গুটু মুখ ডুমজু গাল হাকুৰু দাঁত হাতী থুতৰি গুচা কপাল পিছ ডিঙি ডিটং পুনৰবাৰ কৈছোঁ মানৱ মচি মূৰ গুম চুলি কিং কাণ আকু নাক গুটু মুখ ডুমজু গাল হাকুৰু দাঁত হাতী থুতৰি গুচা কপাল পিছ ডিঙি ডিট আজিৰ খণ্ডটি চাই কেনেকুৱা লাগিলে আপোনালোকে জনাবলৈ কমেণ্ট বক্সত কমেণ্ট কৰক আৰু নতুন কিবা শিকিব বিচাৰে নেকি তাৰ কাৰণে কি বিচাৰে আপুনি তেনেকুৱা জনাব পাৰে তেতিয়ালৈ চাই থাকিব নমামি ব্ৰেইন একাডেমী ধন্যবাদ